Hello guys, welcome back to my YouTube channel. Aro aji hoise uruka hokoluke mag bihur phugali bihur khubesha janalo aro itia time hoy ase kiman hoyse 11:24 aro goy asu aji itia polakbait goy asu moi aro apnaluke jabo mulot so blog goy thako aro mane jampe hiator ghorat alaman ki bostu anibo ase so itia goy thako ikene aro aji bodin bisot halkok apnaluke video dekha ba halkok loi jabo aji scooty loi na jao aji direct loi jai asu halkok so let's go আৰু ফাইনালি আজি হালকক একদম ভিডিওত মজাকে আপোনালোকে হালকক বহুতে হুদি আছিল হালকি হল হাল কৰাতে আছিল মানে উলুৱা নাছিল বহুত দিন হালকক আৰু ইফালে একদম আজি জীৱনখিনি গুৱাহাটীত মানুহ আছে গাঁৱৰ মানুহখিনি গোটেইখিনি গাঁৱত যাব একদম পুৰা ভৰ্তি হৈ আছে একদম বাছ গাড়ী সব একদম এটা তেলটো ভৰাই লওঁ চ' তেল ভৰোৱা হৈ গ'ল আৰু মানে কি হ'ল মানে বাইকখন ওলোৱা নাছিল মানে মোৰ চেণ্ডেল মানে বহুত লেতেৰা আছিল মই লাষ্ট যোনটো ভিডিঅ' দিছিলোঁ টিহু যাওঁতে যিটো ভিডিঅ' দিছিলোঁ সেই টিহুৰ পৰা আহি কিনে মই চেনে চাফা কৰা নাছিলোঁ মানে সেইকাৰণে মানে বহুত শব্দ হৈ আছিল চেণ্ডেল তো যোৱাকালি সন্ধিয়াই আহি মানে মেকানিকৰ তাত লৈ গ'লোঁ যেতিয়া এতিয়া অলপ ভাল হৈছে কিনে আজি ওলাইছোঁ মানে বাইকখন আৰু আপোনালোকে এইটো ভিডিঅ' চাই আছে উৰুকাৰ পিছদিনা মানে যোনদিনা আপোনাৰ ভেলাঘৰ জ্বলাইছে আৰু সেইদিনা মই আছোঁ টিহুত আছোঁ এতিয়া মানে বাইকখনে চাগে ভাবিছে যে কি মালিকৰ তাতে মই বিকা হৈছোঁ বা কোন মালিকে মোক কিনিছে মানে নতুন এখন গাড়ী লোৱাৰ পিছত মালিকে মানে অলপ চলাই মৰমত ৰাখে কিন্তু মই বাইক লৈ কিনে একদম আপাৰ আসাম ৰাইড মানে অল আসাম ৰাইডৰ ছিজন 2 ছিজন 3 চব কৰিছোঁ কিন্তু এতিয়ালৈকে পাৰফৰ্মেঞ্চত মজা হৈ আছে বাজাজ ডমিনাৰ 400 মানে ভাল চ' বিগ শ্বাউট আউট ডমিনাৰ 400 আমি আহি পাই গ'লোঁ একদম জালুকবাৰী আৰু ইফালে এইটো ভূপেন হাজৰিকাৰ সমাধিস্থল আৰু জালুকবাৰীত চাগে মানুহ একে হৈ আছে একদম চব একদম যিহেতু বিহু চব গাঁৱত যাব একদম ওলাইছে এতিয়াতো ৰাতিপুৱা নহয় 12 বাজি গ'ল দুপৰীয়াই হ'ব হ'ল আৰু মানে দুপৰীয়াতো এইখিনি মানুহ সন্ধিয়া আৰু বেছি মানুহ হ'ব কিয়নো চবে অফিচ অফিচ ছুটি হোৱাৰ পিছত বেছি মানুহ যাব তাতে আৰু হ' মানুহ আহি আমি পাই গ'লোঁ ধাৰাপুৰ আৰু ইফালে পুৰা একদম বিহুৰ বজাৰ চবফালে একদম মাছ মাংস চব্জি চব একদম আৰু আপোনালোকে কেনেকুৱা কি পাৰ্টি কৰিল কমেণ্ট কৰি কিনে জনাব কেনেকুৱা কি খানা খাল কমেণ্ট কৰি আৰু ইফালে একদম ফেমাছ ইফালে মনসা মন্দিৰ চব একবাৰ সেৱা কৰি ল'ব আৰু এতিয়া গৈ আছোঁ অলপমান আছে পেৰিয়ডৰ ঘৰলৈকে গৈ কিনে আপোনালোক লগ পাই আছোঁ আৰু ইফালে এটা এইটো এটা ইফালে আৰু মোৰ যোনটো ইউটিউবৰ ফাৰ্ষ্ট ভিডিঅ' আছিল লাম্পিত যোৱা ফাৰ্ষ্ট কেমেৰাৰ লগত কথা পাতিছিলোঁ এই ৰাস্তাটোত ফাৰ্ষ্ট ইউটিউব ভিডিঅ' বনাইছোঁ চ' আহি পালোঁ পেহিহঁতৰ ঘৰত ডাইৰেক্ট আৰু ভিডিঅ' নবনালোঁ আৰু ইফালে আছে এই চব পলাল সন্দীপ আছিল পলাল আৰু মানে ইয়াতে এটা ভাইটি থাকে ভাইটি এজনে মানে বহুত দিনৰ পৰা মাতি আছিল সিহঁতৰ ঘৰত মানে চ' এতিয়া সিহঁতৰ তাত যাম মানে ভাত খোৱাকৈ আজি মাতিছে সি চ' সিহঁতৰ তাত যাম এতিয়া অলপ পিছত দেখাই আছোঁ কোন ভাইটি চ' ইয়াৰ পৰা বেছিতো নহয় পেহিহঁতৰ ঘৰৰ পৰা অলপ মানে হয় আৰু সিহঁতৰ মানে ঘৰটো যিখিনি জেগাত আছে বহুত ধুনীয়া জেগা হয় মানে অপজিট ছাইডে আছে ব্ৰহ্মপুত্ৰ আৰু ইহঁত ইটো ছাইডেদি সোমাই গ'লে মানে সিহঁতৰ ঘৰ পাই আপোনাক দেখাম গোটেইখিনি চ' এতিয়া চাহ তাহ খাই লওঁ পেহিহঁতৰ ঘৰত আহিছোঁ কি দিবা চাহ দি গম নাপায় চাহ তাহ খাই লৈ কিনে লগ পাইছোঁ আৰু ইফালে আমাৰ আহি গৈছে চাহৰ একদম নাস্তা পূৰা একদম সন্দীপ পূৰা খাই দিয়া হামলা আৰু পেহিহঁতৰ ঘৰৰ পৰা আহি পালোঁ আৰু ভাইটিহঁতৰ ঘৰত আহি পালোঁ ভিডিঅ' বনোৱা নাছিলোঁ আৰু এতিয়া মই আপোনাক যোনটো কৈছিলোঁ এটা নদী এটা আছে অপজিট ছাইডে এইটো বেক ছাইডে এইটো ৰাস্তা সেই তাতে বাইকখিনি থৈ দিয়া আছে আৰু ইফালে গৈ আছোঁ এতিয়া আপোনালোকক নদীটো দেখাব কিনে কুঁৱলি হৈ আছে আজি যিহেতু বতৰ পূৰা একদম ঠাণ্ডা হৈ আছে আৰু পূৰা আমি এতিয়া জংঘলৰ মাজে মাজে এইবিলাক মানে গোটেই পানীয়ে হৈ যাইছোঁ ইফালে এতিয়া আমি গৈ আছোঁ পূৰা মজাকৈ আৰু আপোনালোকক দেখাই আছোঁ কেনেকুৱা কি ভিউ আহে একদম চলো আৰু পূৰা একদম আপোনালোকে দেখাই পালে পূৰা জংঘল কাটি কাটি লাগি আছে চাওক আৰু বেক ছাইডে চাওক সেই তাতে নদীটো আছে এইখিনি আৰু পূৰা মজা একদম বতাহ বলি আছে আমি খোজকাঢ়ি আছোঁ নদীৰ পাৰত আৰু সেইটো ছাইডে আহিছে শুৱালকুছি সেইটো ছাইডে পলাকবাৰী আৰু ইয়াতে বোলে ব্ৰিজ বনিব কিবা ভাইটিয়ে ক'লে হিমপৰাছে অঁ হিমপৰাছক চিনাকি কৰি জীয়ানে ডি এছ অ' চিনাকি কৰি কিনে চ' পূৰা মজাকৈ আৰু ইয়াতে বোলে বহুত পিকনিক খাব আহে মই আহিম একদিন অকলে পিকনিক খাব ইয়াতে আপোন ভি আহেগা
আহি মজাকে একদম পাই গলো নদীর কাখ পুরা একদম মহাবুত্র নদীর কাখত পাই গলো আমি এইছলেই তারপরা এনেকে আহি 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 ইফালে সব ও হো হো আৰু গুটেখিনি আপোনাক মজাকৈ দেখুৱালোঁ ব্ৰহ্মপুত্ৰ আৰু ইফালে আছে হিমপৰাজ আজি হিমপৰাজৰ তাতে আমি আহিছিলোঁ পেহীহঁতৰ ঘৰৰ পৰা ডাইৰেক্ট আহিছোঁ এতিয়া হিমপৰাজৰ ঘৰত আমাক দুপৰীয়াৰ ভাত খুৱাব চাগে খুৱাবনে খুৱাব খুৱাব যামগৈ এতিয়া আমাৰ তাত মানে এতিয়া হিমপৰাজৰ ঘৰত যাম গৈ কিনে আপোনালোক দেখাই আছোঁ মজাকৈ চলো আৰু খোৱা লোৱা হৈ গ'ল আপোনালোকে লাষ্টতো দেখাই পেলাই খোৱা লোৱা হৈ গ'ল আৰু ইফালে হিমপৰাজৰ এটা চেনেল আছে মিড নাইট অসম বুলি ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে আপোনালোকে গৈ কিনে ভাইক অলপমান মৰম দি দিয়ক আৰু আপোনালোকে লাভ ইউ বুলি কমেণ্টো দিব মানে মোৰ ফালৰ পৰা যোনখিনি যাব মানে লাভ ইউ বুলি কমেণ্ট দি দিব এইটো মানে ৰুল আৰু ৰেগুলেশ্যন মানে আৰু ইফালে পিঠা পিঠা নিবা কিনে গুৱাহাটীৰ পৰা পুৰা একদম তিল পিঠা লাও শাক চব আছে চলো পিঠা লোৱা হৈ গ'ল পুৰা এইবাৰ আমাৰ বিহুৰ পিঠা হ'ব ইম্পৰ্টেড বাই পলকবাৰী টু গুৱাহাটী পুৰা একদম এতিয়া কিমান টাইম হৈছে টাইম হৈছে 2:52 আমাৰ এতিয়া গৈ আছোঁ ঘৰ আৰু এতিয়া যাওঁতে আৰু ভিডিঅ' নবনাওঁ আপোনালোক ঘৰ গৈ কিনে ঘৰত কেনেকুৱা কি আয়োজন হৈ আছে উৰুকাৰ আপোনালোক সেইখিনি দেখাম চ' এতিয়া এতিয়াৰ কিনে বাই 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 তো আহি পালোঁ ঘৰ আৰু ইফালে এয়া পিঠা চিঠা যে আনিছিলোঁ এইখিনি ইয়াতে আছে আৰু ইফালে এয়া ৰাতিৰ আজি পুৰা একদম কচু নে কি আলু আলু এইবিলাক আলু এইবিলাক নেমু কিবা কিবি থৈ দিয়া আছে আৰু ইফালে আছে হাঁহৰ মাংস ফ্ৰিজত থৈ দিয়া আছিল কিনে এনেকুৱা হৈ আছে আৰু এইবিলাক ৰাতিৰ কিনে কিবা কিবি মছলা আছে ইয়াতে মছলা আছে আৰু এয়া আছে ইফালে লাইশাক উইথ গাহৰি পুৰা মজা আৰু ইফালে আছে মাটি দালি ভিজাই থৈ দিয়া আছে ইয়াতে আৰু ইফালে আছে এয়া ছাগলী মাংস এয়া একদম গাহৰি মাংস এইবিলাক পুৰা হ'ব ড্ৰাই ফ্ৰাই হ'ব আৰু আমাৰ ইয়াতে মাতাজিৰ কিনে এইবিলাক আইতা আমাৰ লোকেল মাংস আৰু ইয়াতে আৰু আৰু মাছকে মাছ ইলিছ মাছ বহুত একদম কাঁইট থকা মাছ এইটো কিন্তু মেইন আইটেম এইটো যেতিয়া পুৰা হ'ব পুৰা একদম আৰু ইয়াতে চাউল অনা হৈছে আৰু বিকাশৰ ভিতৰত দেখাই হৈছিল এইটোক চাওক আমাৰ এইটো ৰাৱণ এই টিকো টিকো অ' আৰু গোটেইখিনি আপোনালোক দেখুৱালোঁ কেনেকুৱা কি আইটেম হ'ব ভোগালী বিহু হিচাপে আৰু ৰাতি আপোনালোক মজাকৈ দেখাম বনোৱা হোৱাৰ পিছত আৰু ৰাতি হ'ব অলপমান ডেন্স নৃত্য নাটিকা হ'ব ৰাতি চ' গোটেইখিনি আপোনালোক দেখাম অলপমানে আছে লাষ্টত ভিডিঅ'টো চাই থাকক আৰু ইফালে আহি গৈছে গাহৰি একদম পুৰা গাহৰি হৈ গ'ল বনোৱা আৰু এতিয়া আমি টেষ্ট কৰিম গাহৰি বঢ়িয়া অ'কে ইফালে আহি গৈছে ছাগলী মাংস এতিয়া ছাগলী মাংস টেষ্ট কৰিম টেষ্ট কৰি কিনে আপোনালোক জনাইছোঁ আৰু ইফালে আহি গৈছে হা আৰু খাইছিলোঁ ছাগলী মাংস কিন্তু দিয়াই নখাওঁতে সিহঁতে এতিয়া হাঁহ খাই আছোঁ হাঁহটোৰ পৰা মজা আহি গৈছে ভিডিঅ' এণ্ড হ'বৰ টাইম হৈ গৈছে আৰু এইফালে গোটেইখিনি এইফালে আমাৰ আছে আইতা এইফালে আমি আছোঁ ফটো নাই এইটো ভিডিঅ' হৈ আছে ইউটিউবত যাব আৰু চবেই এতিয়া নাচি আছে গান জুনি কপিলে নামানিলে বাৰু খালি লাষ্টখিনি দেখা পালে পুৰা একদম চবে ডেন্স চেঞ্চ কৰি ফূৰ্তি কৰিলে টাইম হৈ আছে এতিয়া এটা বাজিব হ'ল আৰু ইফালে আমাৰ ভাত ৰেডি হৈ গৈছে ইফালে আছে ছাগলী মাংস এয়া মাছ ইফালে আছে মাহৰ দালি এয়া আছে খাৰ ইয়াতে আছে হাঁহ ইয়াতে আছে বৰালি মাছ শাক এইবিলাক নেমু জলকীয়া এইফালে আছে ভাত খাই লওক খাই লৈ কিনে অলপে আছে এইটো বৰালি নহয় নেকি চিতল মাছ এইটো চিতল মাছ এতিয়া খাই লৈ কিনে শেষ আৰু ভিডিঅ' যিখিনি আছিলে ভিডিঅ' এণ্ড হ'ব অলপমান টাইম লাগিছে যে
আৰু খোৱা লৈ গল গুটে আৰু আপোনালোক সকলোকে মাঘ বিহু বহুত বহুত বেছি শুভেচ্ছা থাকিল সকলোৱে যাতে মাঘৰ মাহটো মাঘৰ বিহুৰ লগতে গোটেই বছৰটো যাতে ভালে ভালে যায় এইখিনি কামনা কৰিলোঁ এইখিনি আছিল আজি ভিডিঅ'টো অলপ দীঘল হ'ল গম পাইছোঁ কিন্তু ভাবিলোঁ গোটেইখিনি দিনটো আমাৰ ৰাতিটোলৈকে কি কি হ'ল আজি মানে উৰুকাৰ দিনা মোৰ লগত সেইখিনি দেখাবলৈ চেষ্টা কৰিলোঁ এইখিনি আছিল আজি ভিডিঅ' যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব লগ পাম এটা নতুন ভিডিঅ'ত নতুন ঠাইত দিলে টাটা বাই বাই আৰু চেনেলটো যদি ফ'ল' কৰা নাই ফ'ল'টো কৰি ল'ব বাই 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 বাই